নমস্কাৰ চাবিদসকল ৰাজ্য চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ তেওঁলোকৰ মৰ্গে বনজ পঞ্চাছ শতাংশ আজি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ ফলত যিহেতু তেওঁলোকে তিন মাহৰ এৰিয়া লাভ কৰিব তেনেস্থলত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ তেওঁলোকৰ নিজৰ নিজৰ বেচিক পে' অনুযায়ী কিমান পৰিমাণে দৰমহা বৃদ্ধি হ'লে আনহাতে তেওঁলোকে তিনি মাহৰ এৰিয়াৰ কিমান টকা লাভ কৰিব সেই সম্পৰ্কে আমি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক অৱগত কৰিবলৈ ওলাইছ সেয়েহে আশা ৰাখিছ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আনহাতে যিসকল ছাৰ বাইদেউৰ বেচিক পেডটো যদিহে আমি দিয়া মতে মিলা নাই তেনেহ'লে আপোনালোকে অনুগ্ৰহ কৰি এটা কমেণ্ট কৰিব আমি আপোনালোকক ইয়াৰ উত্তৰ দিবলৈ চেষ্টা কৰিম আনহাতে যিসকল ছাৰ বাইদেউৱে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে তেওঁলোকৰ প্ৰতি এটা অনুৰোধ আপোনালোকে যদিহে অসম চৰকাৰৰ অধীনৰ চৰকাৰী কৰ্মচাৰী নাইবা পেঞ্চনাৰ নাইবা আপোনালোকৰ ঘৰত যদিহে কোনোবা চৰকাৰী কৰ্মচাৰী নাইবা পেঞ্চনাৰ আছে তেনেহ'লে অসমৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ সৈতে জড়িত প্ৰতি শেহতীয়াকৈ তথ্য সক্ৰে পাবলৈ আপোনালোকে আমাৰ চেনেলটো নিশ্চয় লাইক এটা দি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সেয়েহে আমি আপোনালোকৰ সময়ৰ প্ৰতি লক্ষ্য ৰাখি সেয়া ক'বলৈ ওলাইছোঁ ছাৰ বাইদেউসকল যিসকল চৰকাৰী কৰ্মচাৰী নাই পেঞ্চনাৰৰ বেচিক পে' ন হাজাৰ টকা তেখেতসকলে বৰ্তমান সময়ত দিয়ে লাভ কৰি আছিলে চাৰি হাজাৰ এশ চল্লিছ টকা যাৰ ফলত তেখেতসকলৰ এইবাৰ দিয়ে হ'লগৈ পঞ্চাছ শতাংশ হোৱাৰ ফলত চাৰি হাজাৰ পাঁচশ টকা তাৰমানে পোনে পোনে তেওঁলোকৰ দৰমহা বৃদ্ধি হ'ব তিনিশ ষাঠি টকা এয়া আমি আপোনাৰ সেউজীয়াৰ ভিতৰত ৰাখিছোঁ সেইটো আপোনালোকৰ দৰমহা বৃদ্ধি হ'ব আনহাতে আপোনালোকে তিনি মাহৰ এৰে লাভ কৰিব এক হাজাৰ আঢ়ি টকা কিন্তু সেয়া আপোনাৰ তিনিটা কিস্তিত দিব বুলি মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে কিন্তু এটা কিস্তিত দিলে নিশ্চয় ভাল আছিল চৰকাৰী কৰ্মচাৰীসকলে টকাখিনি একেলগে যিকোনো কিবা এটা কামত তেওঁলোকে খটুৱাব পাৰিল হৈ আৰু তেওঁলোকে যিহেতু তিনিটা কিস্তিত দিব বুলি কৈছে তেনেহ'লে টকাখিনি কৰ্মচাৰীয়ে পেঞ্চনাৰসকলে একেলগে লৈ কিবা এটা কাম কৰিব নোৱাৰিব যাৰ ফলত সেয়া এনে আজি টকা কালিক টকা এনে খৰচ হৈ যাব আনহাতে আপোনালোকে এই ভিডিঅ'টো প'ষ্ট মাৰিও চাব পাৰিব আৰু আমি যদি সকলোবিলাক বেছিক পে' মতে যদি আমি কৈ দিয়ক তেনেহ'লে ভিডিঅ'টো আপোনাৰ এক ঘণ্টাতকৈ বেছি ডাঙৰ হৈ যাব আৰু সেই গতিকে আমি এক ঘণ্টাৰ ভিডিঅ' কৰিবলৈ বিচৰা নাই আৰু সেয়েহে আমি মাজে মাজে এটা দুটাকৈ বেছিক পে' কৈ দিম আৰু আপোনালোকে নিজৰ নিজৰ সেইটো স্ক্ৰীণশ্বট মাৰি আপোনালোকে ল'ব পাৰিব আনহাতে বেছিকৈ নিমিলে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউ বৰ্তমান সময়ত পোন্ধৰ হাজাৰ সাতশ টকা বেছিক পাই আছে তেনেস্থলত তেওঁলোকে বৰ্তমান চিৰিছ শতাংশ দিয়ে লাভ কৰি আছিলে সাত হাজাৰ দুশ বাইছ টকা যাৰ ফলত তেখেতসকলৰ বৰ্তমান দিয়ে হ'বগৈ সাত হাজাৰ আঠশ পঞ্চাছ টকা আৰু যাৰ ফলত তেখেতসকলৰ পোনে পোনে দৰমহা বৃদ্ধি হ'ব ছশ আঠাইছ টকা আনহাতে আপোনালোকে তিনি মাহৰ এৰে লাভ কৰিব এক হাজাৰ আঠশ চৌৰাশী টকা ঠিক তেনেদৰে যিসকল চাৰ্বিদেউৰ বেছিক পে' আপোনাৰ ঊনৈছ হাজাৰ চাৰিশ টকা বৰ্তমান সময়ত তেওঁলোকে বেছিক পে' আছে আঠ হাজাৰ নশ চৌব্বিছ টকা পঞ্চাছ শতাংশ দিয়ে হোৱাৰ ফলত তেখেতসকলে পাব ন হাজাৰ সাতশ টকা যাৰ ফলত তেখেতসকলৰ দৰমহা বৃদ্ধি হ'ব আপোনাৰ সাতশ ছিয়াত্তৰ টকা আৰু তেওঁলোকে তিনিমাহত এৰিয়া লাভ কৰিব দুই হাজাৰ তিনিশ আঠাইছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ আপোনাৰ বেচিক পে' বাইছ হাজাৰ সাতশ পঞ্চাছ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে দহ হাজাৰ চাৰিশ পঁয়ষষ্ঠি টকা এইবাৰ তেওঁলোকে দিয়ে হ'বগৈ এঘাৰ হাজাৰ তিনিশ পঁয়ত্তৰ টকা তাৰমানে তেখেতসকলৰ পোনে পোনে দৰমহা বৃদ্ধি হ'ল নশ দহ টকা আৰু তেওঁলোকে তিনি মাহৰ এৰে লাভ কৰিব দুহেজাৰ সাতশ ত্ৰিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেচিক পে' আপোনাৰ আঠাইছ হাজাৰ পাঁচশ টকা তেখেতসকলে বৰ্তমান সময়ত দিয়ে লাভ কৰি আছিলে তেৰ হাজাৰ এশ দহ টকা আৰু যাৰ ফলত এয়া আপোনাৰ পঞ্চাছ শতাংশ হোৱাত লাভ কৰিব চৈধ্য হাজাৰ দুশ পঞ্চাছ টকা তেখেতসকলৰ পোনে পোনে দৰমহা বৃদ্ধি হ'ব এক হাজাৰ এশ চল্লিছ টকা আনহাতে তিনি মাহৰ এৰে লাভ কৰিব তিনি হাজাৰ চাৰিশ বিছ টকা ঠিক ধৰণেদৰে আমি ক'বলৈ ওলাইছোঁ যিসকল ছাৰ বাইদেউৰ বেছিক পে ঊনত্ৰিছ হাজাৰ সাতশ বিছ টকা তেখেতসকলে দিয়ে পাই আছিলে তেৰ হাজাৰ ছশ একা টকা বৰ্তমান সময়ত তেওঁলোকৰ দিয়ে হ'বগৈ চৈধ্য হাজাৰ আঠশ ষাঠি টকা তাৰমানে পোনে পোনে দৰমহা বৃদ্ধি হ'ব এক হাজাৰ এশ আঠসত্তৰ টকা তাৰপৰা তিনি হাজাৰ পাঁচশ ছয়ষষ্ঠি টকা তেখেতসকলে তিনি মাহৰ এৰিয়াৰ লাভ কৰিব ঠিক তেনেদৰে যিসকল চাৰ্ভিডৰ বেছিক পে ত্ৰিছ হাজাৰ আঠশ টকা তেখেতসকলে দিয়ে পাই আছিলে চৈধ্য হাজাৰ এশ আষষ্ঠি টকা তেখেতসকলৰ পোনে পোনে এইবাৰ দিয়ে হ'লগৈ পোন্ধৰ হাজাৰ চাৰিশ টকা তাৰমানে এক হাজাৰ তিনিশ এক হাজাৰ দুশ বত্ৰিছ টকা তেখেতসকলৰ দৰমহা বৃদ্ধি পাব আনহাতে এৰিয়া লাভ কৰিব তিনি হাজাৰ ছশ পঁচানব্বৈ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ আপোনাৰ বেছিক পে' আপোনাৰ তেত্ৰিছ হাজাৰ দুশ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে পোন্ধৰ হাজাৰ দুশ পঁচত্তৰ টকা এতিয়া হ'ব ষোল্ল হাজাৰ ছশ টকা পোনে পোনে বৃদ্ধি হ'লগৈ এক হাজাৰ তিনিশ আঠাইছ টকা আনহাতে তিনি মাহৰ এৰিয়া লাভ কৰিব তিনি হাজাৰ নশ চৌৰাশী টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে' আঠত্ৰিছ হাজাৰ আঠশ টকা তেখেতসকলে পাই আছিলে সত্তৰ হাজাৰ আঠশ আঠচল্লিছ টকা পাই আছিলে এইবাৰ নতুনকৈ দিয়ে হোৱাত তেওঁলোকৰ এয়া ৰেড কালাৰত চাব ঊনৈছ হাজাৰ চাৰিশ টকা লাভ কৰিব আৰু এয়া আপোনাৰ সেউজীয়া কালাৰত চাব তেখেতসকলৰ এক হাজাৰ পাঁচশ বাৱন্ন টকা বৃদ্ধি পাব আনহাতে তিনি মাহৰ এয়াৰ হ'বগৈ চাৰি হাজাৰ ছশ ছাপন্ন টকা ঠিক তেনেদৰে যিসকল চাৰ বাইদেউৰ বেচিক পে' আপোনাৰ বিয়াল্লিছ হাজাৰ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে ঊনৈছ হাজাৰ তিনিশ বিছ টকা যাৰ ফলত তেওঁলোকৰ এইবাৰ দিয়ে হ'ল একৈছ হাজাৰ টকা তাৰমানে পোনে পোনে দৰমহা বৃদ্ধি পাব এক হাজাৰ ছশ আশী টকা তিনি মাহৰ এ লাভ কৰিব পাঁচ হাজাৰ চল্লিছ টকা আনহাতে যিসকল ছাৰ বাইদেউ এয়া চাব চৌৰাল্লিছ হাজাৰৰ ভিতৰত আপোনালোকে এয়া স্ক্ৰীণশ্বট মাৰি ল'ব পাৰিব এই ৰেড কালাৰটো আপোনালোকৰ এইবাৰ দিয়ে হ'বগৈ আনহাতে এইটো আপোনাৰ সেউজীয়া কালাৰটো মানে আপোনালোকৰ দৰমহা বৃদ্ধি পাব শেষৰটো মানে আপোনালোকৰ তিনি মাহৰ এৰিয়াৰ হ'বগৈ ঠিক তেনেদৰে আমি ইয়াত দেখুৱাবলৈ ওলাইছোঁ এয়া চাব যিসকল ছাৰ বাইদেউৰ বেচিক পে' আপোনাৰ পঁচল্লিছ হাজাৰ চাৰিশ সত্তৰ তেখেতসকলে দিয়ে লাভ কৰি আছিলে বিছ হাজাৰ নশ ষোল্ল টকা আপোনাৰ তেখেতসকলৰ এয়া দিয়ে হ'ব বাইছ হাজাৰ সাতশ পঁয়ত্ৰিছ টকা এইবাৰ হ'ব পোনে পোনে বৃদ্ধি পাব এক হাজাৰ আঠশ ওঠৰ টকা আনহাতে তিনি মাহৰ এৰিয়াই লাভ কৰিব পাঁচ হাজাৰ চাৰিশ ছাপন্ন টকা আনহাতে আমি ইয়াতে আগবঢ়াইছোঁ আপোনাৰ বিয়াল্লিছ হাজাৰ চাৰিশ সত্তৰ টকাৰ পৰা আৰম্ভ কৰি আপোনাৰ আছে ইয়াতে ছাপন্ন হাজাৰ নশ নব্বৈ টকালৈকে আমি ধৰিছোঁ সেই শেষৰটো ক'বলৈ ওলাইছ আৰু ইয়াৰ মাজতে যাৰ যাৰ আছে আপোনালোকে সেয়া স্ক্ৰীণশ্বট মাৰি চাই ল'ব তেনেহ'লে ছাপন্ন হাজাৰ নশ নব্বৈ টকা যাৰ বেছিক তেখেতসকলে দিয়ে পাই আছিলে ছাব ছাব্বিছ হাজাৰ দুশ পোন্ধৰ টকা পোনে পোনে দরমাহা বৃদ্ধি হব এবার আঠাশ হাজার চারিশো বিরানব্বই টাকা যার ফলত দরমাহা বাড়িল দুই হাজার দুশ উনআ আশি টাকা আর তখন তিন মহ এ লাভ করব ছয় হাজার আটশ আটত্রিশ টাকা সুত্বপূর্ণ ভিডিও নিশ্চয় এটা লাইক দি চ্যেলেটুটি সাবস্ক্রাইব করে আপনাদের আন বন্ধুবর্গক শেয়ার করলে না ভিডিওটি চারবার ধন্যবাদ